এইটো উঠা সি রাস্তা sawa speed chalenga sawa singare khasne chalenga inon ma doctor jongsa ma kai pilon utsil ka kunba oi kunba ekjon uthi jato yate hoy accident nonga si tukra hole hobo so এইহতো যাব নেকি ওকে গাইজ ফাৰ্ষ্ট টাইম ইয়াতে ফিউল আপটো কৰাই লওঁ তাৰপিছত ওলাই দিমগৈ আমি ইয়াৰ পৰা হ'ব দে 700 চ' অ'কে গাইজ ইয়াতে ফিউল আপটো কৰি ল'লোঁ দেন এতিয়া চিধাই দুধনৈ গৈ আছোঁ তাৰপিছত দেখি পাবা আপোনালোকে চ' অ'কে ৱেল হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ওৱান্স এগেইন এতিয়া আছোঁ দুধনৈ তোমাৰ আমি গৈ আছোঁ এতিয়া চিনমান্দাৰে ৱাটাৰফল চালাং চ' আমাৰ প্লেনিংটো কি হ'ল আনফৰ্চুনেটলি ব্ৰই মোক ফোন কৰিলে মানে ৰাতিপুৱা আৰু প্লেনিংটো তেনেকৈ আনফৰ্চুনেটলি হ'বলৈ গ'ল চ' তাকে এতিয়া আকাশ ব্ৰৰ সৈতে বাৰু ইয়াতে দুধনৈতে আছে ৰখি পেলাই চ' অকণমান আগত চ' এতিয়া কিমানজন হয় আপোনালোকক চবকে দুখাই দিম বাৰু চ' দেখি পাই থাকিবা আজি কোন যাব আমাৰ লগত চাগে আমি 8জনমান হ'ম চাগে মেবি আৰু আজি কোনো ছিংগল নাই মানে চবৰে পিলিয়ন তেনেকৈ হ'ব কেছটো চ' একো গেছ নাই বাৰু চ' এতিয়া ধুনীয়াকৈ লাহে গৈ থাকিম চ' ইহঁতক আগত ফাৰ্ষ্ট টাইম লগ কৰি লওঁগৈ চ' বহুত টাইম হ'ল মানে আমাৰ বহুত দেৰি হ'ল ৰাতিপুৱা সোনকালে ওলোৱা কথা আছিলে বাট কি ক'ব আৰু মানে গাইজ কিবা কৰোঁতে কিবা নকৰোঁতে এনেকৈ বহুত দেৰি হৈ গ'লগৈ মানে বহুত লেট হ'ল ইহঁতে চাগে খঙে উঠি গ'ল এইডোখৰতে থকা কথা কৈছে ইহঁতে ক'ত বাৰু আছে এতিয়া অ'কে সেই ইয়াতে আছে ব্ৰহঁতে অ'কে গাইজ চ' এতিয়া ব্ৰহঁতে ইয়াতে ৰখিলে বাৰু চ' আপোনালোকে গম পাইছে চাগে এতিয়া চবেই টোটেল আমি 10জনমান হ'ম এতিয়া চ' দেখি পাই থাকিব আপোনালোকে ভিডিঅ'টোত কি হয় কি কথা গোটেইখিনি ভিডিঅ'ত এক্সপ্লেইন কৰি দিম বাৰু অ'কে গাইজ চ' আমি ওলাই দিছোঁগৈ এতিয়া দুধনৈৰ পৰা আৰু তোমাৰ এতিয়া ইয়াৰ পৰা আমি বহুত লেট হ'লোঁ কেতিয়া আমাৰ 8-9টামান বজাতে ওলোৱা প্লেনিং আছিলে তেতিয়া 8-9টা বজাতে ওলোৱা কথা আছিলে বাকী চবৰে ঘৰ এটা জেগাতে নহয় ন কাৰোবাৰ ঘৰ ইপিনে চ' তেনেকৈ কিবা কৰোঁতে কিবা নকৰোঁতে আমাৰ এতিয়া 11টা বাজিলে চ' এতিয়া চোৱা গাইজ 11টা বজাত গৈ আছোঁ 8-9টা বজাত ওলা মানুহ এতিয়া 11টা বজাত গৈ আছোঁ ত' ভাবি চাওক মানে আপোনালোকে ত' এনেকৈ প্লেনিংবিলাক খেলি মেলি হয় এনেও একচুৱেলি মোৰতো একদমেই প্লেনিং নাছিলে চ' ব্ৰহঁতে ৰাতিপুৱা ফোন কৰিলে চ' ব্ৰয়ে যাবা নেকি বুলি সুধি পেলাই ত' তেনেকৈ মই টাইমটো মেনেজ কৰি পেলাই ওলাই দিলোঁ মোৰ য'তে নাযায় কিয় মানে মই কেতিয়াও প্লেনিং বুলি কিনে যোৱা নহয় মানে ক'ৰবাত নহয় ক'ৰবাত কিবা এটা মানে অকস্মাত আৰু আনফৰ্চুনেটলি প্লেনবিলাক হৈ থাকে চ' আৰু সেইটো প্লেনে একচুৱেলি মজা লাগে সেইটো কথা চাগে আপোনালোকে চবেই গম পায় যেতিয়া প্লেনিং কৰি থাকিবা নহয় যাম বুলি কিনে যিকোনো জেগাত মানে কেতিয়াও যোৱা নহয় আৰু হঠাৎ মানে যাওঁ বুলিকৈ যেতিয়া যোৱা ত' সেইটো মুমেণ্টছটো বেলেগ একদম মানে চ' এতিয়া গৈ থাকোঁগৈ কি হয় কি কথা গোটেইখিনি আপোনালোকে এইটো ভিডিঅ'ত দেখি পাই থাকিবা আৰু ব্ৰহঁতে এতিয়া বহুত লেট হৈছে ন সেইটো কাৰণে অকণমান ফালি পেলাই গৈ আছে বাৰু ইয়াতে চেকিং হৈ আছে মানে ইয়াতে আৰু আমাক নৰখাৰে বাৰু ইয়াতে চেকিং হৈ আছে আৰু চবকে মানে ফটো মাৰি আছে ইয়াতে চ' কেছটো কি হ'ল আমাৰ নাম্বাৰ প্লেটটো নাই ন আৰু এতিয়া হেলমেট পিন্ধিছোঁ বাৰু আমি আৰু ব্ৰ 2জনমান মানে হেলমেট নাই লোৱা চ' সেইটো কাৰণে এতিয়া সিহঁতে ফটো মাৰি আছে চ' এতিয়া ফাইনটো দিব চাগে যদি ফাইনটো নিদিয়ে দেন ভাল কথা বাৰু আৰু যদি ফাইনটো দিয়ে তেতিয়াহ'লে আৰু খাটাম চ' আৰু কিবা জজ উঠিব মানে আমি চবেই এতিয়া এডজাষ্ট খুলি ল'মগৈ এই তাতে ফটো মাৰিছে অঁ আমাকো মাৰিছিল বে কিন্তু চিনি নাপাব চাগে তাকে হেলমেট লৈ ল'ব লাগে তাৰ কাৰণে চ' গাইজ কি হ'ল ইহঁতে 2জনে মানে হেলমেট নাই লোৱা আৰু আমি বাকী চবেই পিলিয়ন মানে চবেই হেলমেট লৈ লোৱা হৈছেগৈ বাৰু ইহঁতে 2জনে হেলমেট নাই লোৱা চ' সেইটো কাৰণে ইয়াতে চেকিং হৈ আছে ন মই ভাবিছিলোঁ চেকিং হ'ব বুলি কিনে আজিকালি চেকিং হৈ থাকে মানে বাকী আমাক নৰখালে বাৰু আৰু ৰখালেও কেছ নাই লাইচেঞ্চ দুখাই দিলে হয় বাৰু কেতিয়াবা হৈ যায়গৈ আই হোপ আৰু আগত যাতে চেকিং নাপাওঁ আৰু আগত চেকিং পালেও কেছ নাই বাৰু ৰখি দিম যদি চেকিং পায় ইয়াতে ভাবিছিলোঁ মই ৰখাব নেকি বোলে বাট নৰখালে বাৰু মই শ্ল'য়ে কৰিছিলোঁ পুলিচবিলাক দেখা পাই কিনে আৰু এডজাষ্টটো তাতে নাই খোলা আমি ভালে হৈছে আৰু কিবা এটা জজ উঠিব মানে এতিয়া এডজাষ্ট খুলি দিম আমাৰ কাৰণ আকাশ ব্ৰ তাতে মানে গোটেই এলেনকে গোটেই ইয়াৰ লগত কেৰি কৰা আছে ন চ' এডজাষ্টটো খোলাওঁতে মানে বাকী 2 মিনিটৰ কাম একো ইমান ডাঙৰ কাম নহয় লগতে খুলি দিব পাৰি চ' চবেই চাগে
এতিয়া গম পায় আৰু মোৰ ভিডিঅ'বিলাক দেখি আছিলে চাগে আপোনালোকে এক্সজষ্ট খোলোতে একদমেই টাইম নালাগে একদম লগতে তিনিখন বাইক আছে তিনিখন বাইকে যদি আমি এতিয়া এক্সজষ্টটো খুলি দিওঁ তেতিয়াহ'লে আপোনালোকে ভাবি চাওক মানে কেনেকুৱা ৰগৰ পৰিব মানে কেনেকুৱা আল্টিমেট চাউণ্ড দিব আপোনালোকে ভাবি চাওক মানে এখন মানে বেলেগে কিবা এটা হ'বগৈ চ' সেইটো কথা আগত দেখা যাব যদি খুলিম দেন খুলিম আৰু নখুলিলে নাই মানে এনেকৈ নৰ্মেল ষ্টকতে গৈ থাকিমগৈ চ' আহি এতিয়া পালোঁগৈ আমি ডাইনাও ডুবি আৰু ইয়াতে চাইনবোৰ্ড দেখি পাইছে চাগে ৱেলকাম টু মেঘালয়া চ' ৰংজেং ইয়াতে 47 কিলোমিটাৰ চ' 47 কিলোমিটাৰ যাব লাগিব আমাক ইয়াৰ পৰা আৰু এইটো ৰাস্তা মানে মোৰ ইমানটো ভাল নালাগে যিমানটো ক'লেও এইটো ৰাস্তা একদম খাছ নালাগে মানে ৰাস্তাটো বহুত সৰু হয় ন চ' আৰু মানে অকস্মাত টাৰ্ণিংবিলাক আহি থাকে ইয়াতে চ' টাৰ্ণিং থাকিলে ভাল লাগে কিন্তু ৰাস্তাটো তেতিয়া ডাঙৰ হ'ব লাগে অকণমান ইয়াতে ৰাস্তাটো বহুত সৰু ন চ' সেইটো কাৰণে ভাল নালাগে বাকী কেছ নাই বাৰু মেনেজ কৰি পেলাই গৈ থাকিম এতিয়া সেইকাৰণেতো তুৰা ৰোডটো সেইটো ভাল লাগে অকণমান সেইটো ৰাস্তাটো ডাঙৰ আছে আৰু তোমাৰ যিটো জেংজাল আছে ন চ' জেংজালৰ পৰা যিটো উইলামনগৰ ৰোড আছে সেইটো ৰোডটো আৰু আল্টিমেট মানে চ' যদি আজি টাইম হয় আমি এইটো ৰাস্তা দি নাহোঁ মানে সেইটো ৰাস্তা দি গুচি যাম ডাইৰেক্টকৈ আপোনালোকে বাইক দেখিব পাইছে এইখন ডিউক 200 আৰু এইখন ডিউক 250 দেন এইখনো মানে ডিউক 250 হয় আৰু এতিয়া মোৰখন আৰু আগত আছে এটা এণ্টৰ্ক চ' ইমানটোৱে মানুহ আছে আমি চ' আজি দিনটো হ'ল ছানডে ন আৰু মেঘালয়বিলাক গম পাই চাগে আপোনালোকে ছানডে দিনাখন এনেও গোটেইখিনি বন্ধ থাকে সেইটো কথা তাৰপিছত তোমাৰ আজি আপোনালোকে ৱেডাৰটো চাওক না ৱেডাৰটো মানে কেনে ডাৱৰীয়া মানে এতিয়া যদি বৰষুণ দিলে মানে একদম চেচ আমি ক'ৰবাত ৰখি দিব লাগিব চাগে এতিয়া অকণমান অভাৰ স্পিডিং কৰি আছোঁ আৰু নহ'লে মানে আমাৰ আহোঁতে পূৰা একদম ৰাতি হৈ যাব ৰাতি হ'লে মানে ৰাস্তাটো সৰু সেইটো কাৰণে অকণমান প্ৰব্লেম দিয়ে মানে আপোনালোকে যেতিয়া গম পাইছে লাষ্ট আমি যেতিয়া ৰংৰাম বাটাল গৈছিলোঁ তেতিয়াতো বহুত ৰাতি হৈছিলে মানে মোৰ ঘৰত আহোঁতে মেবি 11টামান বাজি গৈছিলে নেকি আজি ইমানটো টাইম নহ'ব চাগে যদি আমি অকণমান সোনকালে যাওঁ আৰু জল্দিকৈ ৰিটাৰ্ণ কৰি দিওঁ এতিয়া এইবিলাক ৰাস্তা মানে বনাই আছে বহুতবিলাক ৰাস্তা বেয়া হৈছিলে চাগে সেইটো কাৰণে এতিয়া অন প্ৰগ্ৰেছ মানে ৰাস্তাবিলাক বনাই আছে চ' সেইবিলাকত মানে ইমানটো অভাৰ স্পিডিং কৰিব নোৱাৰোঁ বৰষুণটোতো পাক্কা দিব জানো মেঘালয়ৰ ৱেডাৰবিলাক মানে অকস্মাত চেঞ্জ হৈ যায়গৈ এতিয়া পূৰা ৰ'দ দিব এতিয়া মানে বৰষুণ দিব এতিয়া এৰি দিব লাইক তেনেকুৱা আৰু যেতিয়া বৰষুণ গৈ আছিলে ন চ' বৰষুণৰ ষ্টাৰ্ট দিলে মানে এতিয়ালৈকে গম পাইছে চাগে আপোনালোকে কেনেকুৱা বৰষুণ অকল ইয়াতে চাগে বৰষুণ আছে আগত চাগে বৰষুণ নাই তেনেকুৱা লাগিছে আপোনালোকে ওপৰত চাই পেলাই চাগে গম পাইছে আই হোপ বৰষুণটো যাতে সোনকালে এৰি দিয়ে নহ'লে প্ৰব্লেম হ'ব মানে ক'ৰবাত ৰখি দিব লাগিব কাৰণ GoProটোতো সোমাই দিব লাগিব ন এনেকৈ বৰষুণত ভিডিঅ' কৰিব নোৱাৰি কাৰণ GoProটো ৱাটাৰপ্ৰুফ হ'লেও মানে এডপ্টাৰটো ৱাটাৰপ্ৰুফ নহয় ন চ' এতিয়া বৰষুণটো বাঢ়ি গৈ আছে ইয়াত ৰাস্তাবিলাক যিমানটো এক্সপেক্ট কৰিছিলোঁ মানে তাতকৈ বেছিয়ে বেয়া হৈছে এতিয়া চ' গাইছ আপোনালোকে দেখা পাইছে চাগে এইবিলাক ভাঙি চিৰি একদম চুৰমাৰ হৈ আছে ৰখি দিয়া ভাল হ'ব নেকি বৰষুণটো মানে বেছি পাই গৈ আছোঁ মানে এইপিনে ক'ত চাগে বৰষুণ নাই অকল এইডোখৰতে আছে আৰু এইটো চাইডতো পূৰা ৰ'দ দি আছে আপোনালোকে দেখি পাই আছে GoProটো চাগে ভিতৰত সোমাই দিব লাগিব গাইছ অ'কে চ' গাইছ ইয়াতে ৰখি পেলাই কেমেৰাটো লগাই ল'লোঁ মানে তো সিডোখৰত বহুত বৰষুণ দিছিলে চ' সেইটো কাৰণে কেমেৰাটো সোমাই থ'ব লগা হ'ল দেন আৰু ইপিনে চোৱা মানে কি চেক্সি ৱেডাৰ চ' এইপিনে অলপ বৰষুণ দিছিলে চাগে বাট ইমানটো নাই দিয়া চ' কি হ'ল তাতে গোটেই মানে জিগি চেচ অৱস্থা বেয়া হৈ থাকিলে একদম চ' তোমাৰ কি হ'ল এতিয়া এইডোখৰ ৰ'দ দিছে ন চ' এগেইন কেমেৰাটো সোমাই ল'লোগৈ আৰু এতিয়া লাহে গৈ আছোঁ চ' আমি ৰখি দিম বুলি ভাবিছিলোঁ তো ৰখিলে মানে কাম নহ'ব ন এনেকৈ যদি ৰখি থাকোঁ বৰষুণটো কেতিয়া এৰিয়ে আৰু ইপিনে দি আছে নে নাই চ' একো গম নাপাওঁ বৰষুণটো এৰা যদি আমি অপেক্ষা কৰি থাকোঁ দেন ক'ত বৰষুণ ক'ত ৰাতি হৈ থাকিল হয় তেতিয়া চ' সেইটো কাৰণে আমি ফাইনেল ডিচিশ্যনটো লৈছিলোঁ কি জিকি আহিম সেইটোৱে ভাল হ'ব বুলি কিনে চ' তাকে এতিয়া জিকি আহিলোঁ দেন এতিয়া ৰ'দ পাইছোঁ যিহেতু চ' গৈ আছোঁ ধুনীয়াকৈ স্পীড মেইনটেইন কৰি পেলাই লগত যোনে বহিছে ন চ' ইয়াৰ মানে একদম অৱস্থা বেয়া মানে বেয়াই বুলি ক'ব লাগিব এতিয়া পূৰা পিছৰ মাটি মানে একদম মোৰ ওচৰলৈকে আহি থাকে মই আমি চাগে এইটো ৰাস্তা নাহাই ভাল আছিলে এইটো ৰাস্তা বহুত মানে বেয়া হৈছে যিমান এক্সপেক্ট কৰিছিলোঁ ন তাতকৈ দুগুণ বেয়া হৈছে চ' আমি সেইপিনেদি যদি গুচি গ'লোঁ হয় তেতিয়াহ'লে চাগে সোনকালে গুচি পালোঁ হয় আৰু বৰষুণটো চাগে নাপালোঁ হয় সেইটো ডোখৰত চাগে বৰষুণ নাই দিয়া বাট ইয়াতে বৰষুণটো পালোঁ এতিয়া ৰাস্তাটো ভাল নহয় আৰু এতিয়া লাহে যাব লগা হৈ আছে আৰু কেতিয়া গৈ পাম সেইটো আই ডোণ্ট হেভ এনি আইডিয়া কিমান টাইম লাগিব আৰু ইয়াৰ পৰা এনে আৰু লাহে যাব লগা হৈ আছে এতিয়া ৰাস্তাবিলাক ভাল নহয় আৰু গোটেই মানে বালি চালি আছে মানে ৰাস্তাবিলাকো আৰু ৰাস্তাটো আৰে यार চালা কেনেকৈ আহিছে বে ঐ তাক উঠাচোন ঐ
এইটো উঠা তোক পাইছা নেকি এ ঐ কাপোৰ আছে নে কাপোৰ আনিছোঁ কাপোৰ আছে নে কাপোৰ হবে স্কুটিত কাপোৰ আছে নে নাই হা স্কুটিত কাপোৰ আছে নাচোন ছাৰ এ ব্ৰ ঐ ভৰিটো চিধা কৰচোন ব্ৰ ঐ হস্পিটেলত দিব লাগিব এইটো বে তোৰ কাম নহ'ব বে মই গমেই পাই আছিলোঁ এনেকুৱাকৈ চালা ঐ তাতে মেডিচিন আছে নে কিবা সেনে চাচোন কিবা কিবি থাকেতো কিবা চাচোন এই চালা ঐ স্কুটিটো খোলচোন তাতে কিবা কিবি ফাৰ্ষ্ট কিট থাকে না চাচোন ফাৰ্ষ্ট কিট থাকে বে ঐ এইটো তোলা হা ব্ৰ এইটো কিবা কৰচোন অলপমান এইটো অলপমান ব্লাড শ্লাড কিবা কৰাকৈ এনেকৈ ধৰি থাকচোন অলপমান ব্লাডটো কিবা হৈ থাকিব চাবা স্পীড চালেঙা চাবা চিঙাৰে খাচনি চালেঙা ইনন এইটো মলম হা ঐ হা ৰেকৰ্ডিং দঙা চাই অলপমান চাইডতে খোজকাঢ়ি পাৰিবি না নাই হা আয়া হা আছে চ' গাইজ ইয়াতে ব্ৰহঁতে মানে এক্সিডেণ্ট হৈ গ'লে স্কুটিখনত দেখি পাই আছে আপোনালোকে ঐ ব্ৰ তাক এই ফাৰ্ষ্ট কিটটো লগাই দিছোঁ অলপমান যা এইটো আছে না তাতে এতিয়া কিবা যাব লাগিব বে হা সানি গাড়ী আৰু हाँ हम लोग क्या छलांग जाने वाला था हाँ कहाँ पर छलांग वो छिनमादारे में वाटरफॉल में हाँ सिंगरे खासी नहीं चलाए सिम हाँ मोल मासे वो तो लोग तू पैसे ना शुक्र रो ओए তুমি দুজন তুমি দুটা উঠো উঠাই হা ওই ইয়াতে ভাল হ'ব নেকি না চিফাঙন ইয়ানো চাল পাব ঐ ৰংজেঙ তাৰ পৰা আৰু আহিব না আকৌ এতিয়া ইমাৰ্জেঞ্চিটো কিবা কৰি লওক তাৰপিছত তাৰ পৰা পঠাই দিব যাব ঐ কাই পিলো নুঠিল কোনোবা একজন উঠি যা তই ইয়াতে একজন হা তই হা চ' তই চলাটো খুলি ল লাগে যদি একো নাই যায় সেনেকৈ চলাটো খুলি ল কিনে যা মায়া আমাৰ বিয়া চলাটো খুলি কিনে যা হা গাৰো মানা ঐ ঐ মই কিবা ফোন কৰি দিম ৰ আৰু চাবিটো ক'ত স্কুটিৰ চাবিটো ক'ত হা চাবা চাবি খ চাবি ঐ এইটো টিকেট আছে নেকি চাটো টিকেট অঁ চাবিটো ল এইটো কাৰ চাবি তই এইটো চাবিটো লৈ ল চাবিটো দে মোবাইলটো ৰ এৰা এইটো কাপোৰ দি ক'লোঁ মই ঐ ব্ৰ এতিয়া কাপোৰ এটা ইউজ কৰিবি আৰু হ'ল স্কুটিটা এটা কাম কৰ ইয়াৰ চাইডত ক'ৰবাত এইফালে থৈ দি মানে ইয়াতে নথবি মানে পুলিচ থাঙৰ পুলিচ ইবাউতে মান্দি কেন বওঁ হয় অঁ তাকেতো হয় পুলিচ ইবাউতে নামযাওঁ আৰু মান্তিকা যে চাইড ক'ৰ্চ চলিব না নাই ষ্টাৰ্টটো নহয় জানো
হা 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 এই ষ্টাৰ্ট দিব নালাগে দে ইমান এনেকুৱা টানি টানি লৈ যাতো সো গাইজ ইয়াতে বহুত ডাঙৰ চিন এটা হৈ গ'ল সো আপোনালোকে দেখি পাইছে চাগে এক্সিডেণ্টটো হৈ গ'ল আৰু এতিয়া ব্ৰহঁতক এতিয়া হস্পিটেল লৈ যাব লাগিবগৈ ইহঁতৰ গাড়ীতে হস্পিটেল লৈ যোৱা হ'ব এতিয়া আৰু তোমাৰ কি হ'ল 800খন মানে বহুত অভাৰ স্পীডিং কৰিছিলে সো সেইটো ক্ষেত্ৰত সো ব্ৰহঁতে লাহে লাহে আহিছিলে মই দেখি পাইছোঁ আৰু আপোনালোকে কেমেৰা কেপচাৰ হৈ আছিলে কেমেৰাত দেখি পাই আছিলে আপোনালোকে সো সেইটো কথা এতিয়া বহুত বেয়া কথা হ'ল এইটো বাৰু আমি এইটো এক্সপেক্ট কৰা নাছিলোঁ এতিয়া ব্ৰহঁতে এক্সিডেণ্ট হৈ গ'ল এতিয়া বহুত বেয়াকৈ চ' আপোনালোকে দেখি পাই আছে চ' এইবিলাক এতিয়া চাগে আমাৰ যোৱাই নহ'ব আৰু আপোনালোকক কৈ আছোঁ মানে ৰাস্তাটো বহুত বেয়া তেতিয়াৰ পৰা ৰাস্তাটো বেয়া বুলি কিনে মই বাৰ গৈ আছিলোঁ আৰু মই তেতিয়াও আপোনালোকে চাগে অকণমান আগত যদি ন'টিছ কৰিছে তেতিয়া গম পাই চাগে মই পূৰা কৈ আছিলোঁ ৰাস্তাটো এইটো বহুত সৰু তাতে আৰু মানে এইবিলাক এনেকৈ ৰাস্তাবিলাক চ' সেইটো কথা বাৰু এতিয়া ব্ৰহঁতে এইখনৰ গাড়ীত আছে চ' ইহঁতৰে গাড়ী হয় বাৰু ইহঁতৰ গাড়ীতে এতিয়া হস্পিটেল লৈ যোৱা হৈ আছে চ' ৰংজেং যাম এতিয়া ৰংজেং হস্পিটেলত তো পূৰা ব্লাড শ্লাড লাগিছে আৰু এতিয়া উপায় নাই আৰু গাইছ এতিয়া কি ক'বা হ'ব লগা আছিল চাগে সেইটো কাৰণে হৈ গ'ল এতিয়া চিধা গৈ আছোঁ বাৰু তাতে ফাৰ্মাচীত মেডিকেলত লৈ যাব লাগিব সিহঁতক ইমাৰ্জেঞ্চি ব্ৰই মানে বহুত বেয়াকৈ দুখ পাইছে এইটো একচুৱেলি চ' এতিয়া মোক দেখাবলৈ বেয়া লাগি আছে মানে চ' আৰু ব্ৰহঁতে এনেকৈ চাই আছিলে মইতো চাই থাকিব নোৱাৰোঁ ন চ' সেইটো কাৰণে ফটাফট ইহঁতক ফাৰ্ষ্ট এড লগাই দিলোঁ এতিয়া আৰু ব্ৰ মানে বেজি ঠেজি মাৰিব লাগিব এতিয়া ৰংজেং পাম আৰু ইয়াৰ পৰা ৰংজেং ইমানটো দূৰ নহয় ওচৰে হয় স্কুটিটোতো লৈ যাব অৱস্থাত নাই মানে সেইখন তো কিবা গাড়ী চাড়ী পিকআপত উঠাই পেলাইহে লৈ যাব লাগিব সেইটো এখন বেজি ঠেজি মাৰি পেলাই তাতে কি কৰা হয় হস্পিটেলত এতিয়া ইমাৰ্জেঞ্চি কিবাহত নিব লাগিব ইহঁত আই হোপ আৰু বেছি যাতে দুখ পোৱা নাই দুজনে দুখ পাইছে মানে ইহঁতে স্কুটিত দুজন আছিলে দুজনৰ দুখ পাইছে ব'লো ইয়াতে হস্পিটেল ব'ল চ' গাইজ ইয়াতে ৰংজেং হস্পিটেল চ' ইয়াতে হস্পিটেলত এতিয়া সোমাওঁ চেয়াৰটো লৈ আহিব লাগিব চেয়াৰটো নহ'লে খোজকাঢ়িব পাবি নে নাই হা পাৰবি এই তাৰ বতে নাপাব তো ভৰিতে এখন নাপাবি নেকি তুই চেয়াৰ হ'লেও হ'লো হয় হা হুইল চেয়াৰ মাৰিব হা বহি লচোন বাদিয়া ৰুমো হা মামা বাদিয়া ৰুমো मा डक्टर दं जामा इमारजेंसि रुम रा बादिया इमारजेंसि मानदे दं जाना एक सेकेंड मैं बताओ के थमो हुआ एक्सीडेंट नङा या जा माइबा वहाँ यार या वे बाइक आरो गाड़ियों माइका या सागने वे ইয়াতে উঠছোন ব্ৰ ঐ আকাশ ধৰচোন মানুহটো উঠি লগত মই কেন সাগনে ঐ ব্ৰ তই ইয়াতে বহি যাও হা ओके सो गाइस এতিয়া আমি হস্পিটেলৰ পৰা ওলাই দিলোঁ সো কেছটো কি হ'ল ইয়াতে বহুত টাইম লাগিলে আৰু আমি চিনেমাৰ দ্বাৰা যোৱাটো এতিয়া কেনচেল কৰিলোঁ সো অবভিয়াছলি কেনচেল কৰিব লাগিবই তো ইমান ডাঙৰ কেছ এটা হৈ গ'ল ন তো এনেকৈতো যাব নোৱাৰি সো সেইটো কথা ইমান আৰু তোমাৰ দুজনে দুখ পাইছিলে ন সো ইহঁতক মানে কি হ'ল তোমাৰ এম্বুলেঞ্চত উঠাই দিয়া হ'লগৈ সো এতিয়া দুধনৈ মেডিকেললৈকে ইহঁতক ড্ৰপ কৰিব সো তেনেকৈ ঘৰলৈকে ড্ৰপ কৰাৰ কথা কৈছিলোঁ বাট ইহঁতে বোলে নোৱাৰে তো ডাইৰেক্ট হস্পিটেল ড্ৰপ কৰিব পাৰে সো সেইটো কথা ইহঁতক হস্পিটেলটো ড্ৰপ কৰিব আৰু সিফালৰ পৰা আমি ইয়াক ঘৰত লৈ যোৱাৰ মানে ব্যৱস্থা কৰিব লাগিব এনেকুৱা হ'ব এতিয়া কেছটো সো কি ক'বা কেতিয়াবা হ'ব লগা থাকিলে হৈ যায়গৈ এইটো